নমস্কাৰ কমল দাসৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈকে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আজিৰ দিনৰ খানাত কি আছে আপোনালোকক দেখাই দিওঁ বৰ বেছি বস্তু নাই দিনৰ খানাত কিন্তু মানে কি কয় ৰজা সেনাপতি এই দুটাই আছে বাকী সৈন্য নাই ডাইৰেক্ট আজি আছে এয়া চিকেন আছে চিকেন কাৰী আছে এয়া চিকেন কাৰী আৰু এয়া আছে মাছ সৰু মাছ দেই আজি আছে মুৱা মাছটো বঢ়িয়া লাগে খাই পিঁয়াজেদি ভাজা আছে এইটো পিঁয়াজেদি ভাজা মুৱা মাছ আৰু ইয়াতে আছে গোল নেমুটো লগত গতিকে আৰু বেছি কথা নকৈ পেলাই আৰম্ভ কৰি দিওঁ আৰু কৃষ্ণক চিন্তিবই লাগিব কৃষ্ণক চিন্তি চিকেনেদি আৰম্ভ কৰি দিলোঁ এই মোৱা মাছত অকণমান এনেকৈ নেমু চিটি দি দিলে বঢ়িয়া লাগে এতিয়া মোৱা মাছ পিঁয়াজ দিয়া হৈছে বহুত দিন গুৱাহাটী বনোৱা নাই গুৱাহাটী যোনে যোনে মোৰ আগৰ ভিডিঅ' চাইছে গম পায় গুৱাহাটী মই কেনেকৈ বনাওঁ এয়া লৈছোঁ মাংস এয়া লৈছোঁ মাছ এয়া লৈছোঁ অলপ নেমু চেপি লৈছোঁ তাৰপিছত এয়া নলবাৰী যোৰহাট ৰঙিয়া তেজপুৰ নগাঁও মৰিগাঁও তাৰপিছত কি আছে শিৱসাগৰ তাৰপিছত লগ লাগি এয়া গুৱাহাটী হৈ গৈছে এই গুৱাহাটী এই গুৱাহাটী খাই বঢ়িয়া লাগে গুৱাহাটী কৰি খাব সেইকাৰণে গুৱাহাটী বিখ্যাত আজিৰ খানাত মানে এই পালি পোহাৰী এইবোৰ যে সৈন্য এইবোৰ থাকে সৈন্য নাই সৈন্য মানে বুজি পাইছে তোন মই আগতে কৈছিলোঁ মই সৈনিকবিলাকৰ পৰা আৰম্ভ কৰোঁ আৰু এইবোৰ হ'ল মানে সেনাপতি মন্ত্ৰী মই এইটো ৰজা মাংসটো সদায় ৰজাটো মই পিছত খাওঁ সদায় আজি ৰজা সেনাপতিয়ে আছে কৃষ্ণক চিন্তি খাব দে কৃষ্ণ সদায় চিন্তিব কৃষ্ণক চবৰে চিন্তা কৰে চুৰ কৰিব গ'লেও কৃষ্ণক চিন্তে কিন্তু সেইকাৰণে কয় নহয় চুৰে মাৰে শ্ৰী প্ৰাণ কৰি অপনাম লৈ হৰি নাম এই কৃষ্ণক চিন্তাৰ কাহিনীটো মই পিছত ক'ম কিয় মই কৃষ্ণক চিন্তা কৰোঁ
এই ৰজাত মেইন মুকুটটো এইটোৱে লিভাৰ বুলি কয় কলিজা এই যে আমাৰ পিচকা কিছুমানে ঘূৰি ফুৰে এলভিবোৰত কলিজা দেহা মাৰি থাকে সেই কলিজাটো এইটোৱে গতিকে খোৱা লোৱা খতম খালোঁ ৰজা সেনাপতি একেলগে খাই দিলোঁ আজি বেলেগ সৈন্য নাই গতিকে আপোনালোকে চালে মই এনেই ভিডিঅ' দি থাকোঁ দেই মই আৰু চাব জোৰ জবস্তি নকৰোঁ এনেই দিছোঁ ভিডিঅ'টো চাইছে লৈছে চেনেলটো বাচি আছে মোৰ হৈ গৈছে বাকী কাকো মই ভিডিঅ' চোৱাৰ কথাও নকওঁ কাকো এলভিত অহাৰ কথাও নকওঁ মই এইবোৰ ক'তো কাকো কামোৰাটো নাই যিখিনি পাৰোঁ দিওঁ চবকে নিজে গতিকে নিজে কৰিব যিমান পাৰে গতিকে ভিডিঅ'টো চালে অশেষ ধন্যবাদ আজিলৈকে মোৰ ইয়াতে সমাপ্ত কৰোঁ বুলি ভাবিছোঁ ভিডিঅ'টো গতিকে আৰু পুনৰ এবাৰ আহিম আৰু বেলেগ এটা ভিডিঅ' লৈ এনেকৈ দিম চেনেলটো বাচি থাকক টুক টাককৈ কুল্লুককৈ গতিকে ইয়াতে মই সমাপ্ত কৰিলোঁ আজিৰ দিনৰ খানাটো মোৰ এইখিনি আছিল ধন্যবাদ